নমস্কাৰ, মোৰ নাম শ্ৰীমনিষা ভৰদ্বাজ। মোৰ ঘৰ ৰঙিয়াত। মই বৰ্তমান প্ৰতীক্ষা কলেজ অফ নাৰ্ছিঙৰ BSc নাৰ্ছিং দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰী। কবিতাটিৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱাদেৱ। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, মই দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মুৰি অন্তৰখনি সাগৰৰ দৰেই নীলা, বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য থৌ তোমাৰেই স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী সূত্ৰশ্ৰেণী বুঢ়াগোহাঁই। মই তিতাবৰ মিহিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বাদশমান শ্ৰেণীৰ ছাত্ৰী। মই আবৃত্তি কৰিবলৈ লোৱা নিৰ্বাচিত কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মুৰি অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰেই স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰৰ তুমি ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। ধন্যবাদ। কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰেই স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী সংগীতা মৰাণ। মই পদ্মনাথ গোহাঁই বৰুৱা চৰকাৰী আদৰ্শ মহাবিদ্যালয়ৰ একাদশ শ্ৰেণীৰ ছাত্ৰী। আজি আপোনালোকে নিৰ্বাচন কৰি দিয়া কবিতাটি আবৃত্তি কৰিব লৈছোঁ। কবিতাটিৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ এই অন্তৰখনি সাগৰৰ দৰেই নীলা, বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰে স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী গায়ত্ৰী বৰুৱা। মই সাপেখাতী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ একাদশ শ্ৰেণীৰ ছাত্ৰী। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা।
সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম হলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰেই স্মৃতি মাচুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ? প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ? নমস্কাৰ, মই মানস প্ৰতীম ডেকা, কেশৱ চন্দ্ৰদাস বাণিজ্য মহাবিদ্যালয়ৰ স্নাতক মহলৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰ। সদৌ সম্প্ৰীতিত হোৱা কবিতা আবৃত্তি প্ৰতিযোগিতাৰ নিৰ্ধাৰিত কবিতা কবি দেৱকান্ত বৰুৱাৰ সাগৰ দেখিছা কবিতাটোৰ প্ৰথম 16 শাৰী আবৃত্তি কৰিবলৈ ওলাইছোঁ। সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? দেখা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ? প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ? ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী তৰালী বৈশ্য। মই ধনমা আঞ্চলিক মহাবিদ্যালয়ৰ প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখিৰ বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পী। মোৰি অন্তৰখনি সাগৰৰ দৰেই নীলা বেদনাৰে দেখা নাই তুমি? উঠিছেই মৰিছেই য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ? প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ? ধন্যবাদ। মোৰ নাম শ্ৰী তৃষ্ণা ৰাভা। মই আবৃত্তি কৰিবলৈ বিচৰা কবিতাটিৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও? ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি? শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত? দেখিছাতো ৰামধেনু বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ? প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ? মাছ নিশা সাৰ পাই শুনিছানে কেতিয়াবা?
কেতেকীৰ হিয়া ভগা আমাৰ। ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়া হীনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি মই মই, তুমিতো নাজানা হাই। কিয় বাৰু কিয় গাঠো জয় পৰা মালতীৰে। নমস্কাৰ, মোৰ নাম জ্যোতিস্মিতা দাস। মই তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কলা শাখাৰ প্ৰথম বাৰ্ষিকীৰ ছাত্ৰী। মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম হলিল ৰাশি বাদাহীন উৰ্মিমালা, আছে দূৰ দিগন্ত ব্যাপী। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ, লক্ষ্যটো তোমাৰেই স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত। বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। ধন্যবাদ। কৰিবলৈ ওলোৱা কবিতাটিৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাধাহীন উৰ্মিমালা, আছে দূৰ দিগন্ত ব্যাপী। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি। উঠিছে মৰিছে য'ত বাসনাৰ দক্ষ ঢৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত। বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ আকাশত, ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। মোৰ নাম শ্ৰী কৃষ্ণ শৰ্মা। মই সোণাপুৰ মহাবিদ্যালয়ৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰ, আৰু আজি মই এটি কবিতা আবৃত্তি কৰিবলৈ বিচাৰিছোঁ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাদাহীন উৰ্মিমালা, আছে দূৰ দিগন্ত বিয়পী। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত ধুমুহাৰ উতলা সংগীত। বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী নিহিতা বৈশ্য। মই এটি কবিতা আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটিৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাদাহীন উৰ্মিমালা, আছে দূৰ দিগন্ত বিয়পী। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে, দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত। বুজা নাই অনুভৱ কৰা নাই
ফুলনিত বসন্তৰ কোমল ইংগিত দেখিছা তো ৰামধেনু বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ ধন্যবাদ নমস্কাৰ মোৰ নাম হৈছে দৰ্শনা দত্ত বৰ্তমান মই যোৰহাটৰ ক্ৰেচেণ্ট একাডেমীৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী আজি মই যিটো কবিতা পাঠ কৰিবলৈ লৈছোঁ কবিতাটিৰ শিৰোনাম হৈছে সাগৰ দেখিছা কবি হৈছে দেৱকান্ত বৰুৱা সাগৰ দেখিছা দেখা নাই কেতিয়াও ময়ো দেখা নাই শুনিছোঁ তথাপি নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী মোৰে অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰেই স্মৃতি সীমা চুমে শুনা নাই মোৰ সাগৰত তুমি শুনা নাই ধুমুহাৰ উতলা সংগীত বুজা নাই অনুভৱো কৰা নাই মোৰ ফুলনিত বসন্তৰ কোমল ইংগিত দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ ধন্যবাদ